হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চেনেল হুইচ ইজ সুদর্শনা ওয়াটার প্রমাস। আপনাদের সকলকে পুনর্বার স্বাগত জানাইছো আমার ইউটিউব চ্যানেল সুদর্শনা ওয়াটারপোলে। হয় আজি সানডে, গতিকে আপোনালোকলৈ লৈ আহিছো ধুনীয়া ধুনীয়া মেখেলা চাদৰৰ সৈতে সানডে সুপাৰচেল। আৰু লগতে যিহেতু টিচাৰ্ছ ডে আহি আছে, মোৰ গ্ৰাহক বহুত গ্ৰাহক টিচাৰ্ছ প্ৰফেশ্যনৰ লগত জড়িত, শিক্ষকতাৰ লগত জড়িত, আৰু তেওঁলোকৰ কাৰণে আজি স্পেচিয়েলি মই এটা চেল লৈ আহিছো। আজি আপোনালোকে স্পেচিয়েল প্ৰাইজ লাভ কৰিব, আৰু যি আজি স্পেচিয়েল প্ৰাইজ লাভ কৰিব, অল ডেডিকেটেড টু অল দ্য টিচাৰ্ছ। মোৰ যিসকল শিক্ষাগুৰু আছিলে, যিসকলে মোক পঢ়াইছিলে, পঢ়াই জীৱনত কিবা এটা কৰিবলৈ শিকাইছিলে, তেওঁলোক প্ৰত্যেকগৰাকী শিক্ষাগুৰুলৈ মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জনাইছোঁ, আন্তৰিক শুভেচ্ছা জনাইছোঁ টিচাৰ্ছ ডেৰ আগতীয়াকৈ, এডভান্সতে জনাইছোঁ, যিহেতু আমাৰ প্ৰত্যেক দিনাখনি ভিডিঅ' দিয়া নহয়, সেইকাৰণে ভাবিলো আগতীয়াকৈ আপোনালোকলৈ দিনটো অতি স্পেচিয়েল কৰি তোলো। গতিকে একেবাৰে শেষলৈকে চাব ভিডিঅ'টো, আজি স্কিপ নকৰিব কিন্তু, কাৰণ আজিও আপোনালোকে পাব গিভৱে, আৰু গিভৱে পাৰ্টিচিপেট কৰিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব লাগিব, ছাবস্ক্রাইব কৰি ল'ব লাগিব চেনেলটো, আৰু লগতে এটা কমেন্ট ড্ৰপ কৰিব লাগিব। কি নহওক, যিহেতু টিচাৰ্ছ ডে মই কৈ আছো, টিচাৰ্ছ ডে কাৰণে ধুনীয়া ধুনীয়া মেখেলা চাদৰ আজি লৈ আহিছো, গতিকে ভিডিঅ'টো কিন্তু একেবাৰে সম্পূৰ্ণকৈ চাব। আৰু যিসকল নাজানে সেইসকলকো আমাৰ শ্ব'ৰুম আছে যোৰহাটৰ অল্ডবালিবাত, যোৰহাটৰ গড়ালিত থকা পাঞ্জাৱ নেশ্যনেল বেংকৰ কাষৰ ৰাস্তাটো হৈছে অল্ডবালিবাত। সেই অল্ডবালিবাটেদি গৈ আপোনালোকে 100 মিটাৰমান গৈয়ে সোঁফালে সুদৰ্শনা ৱাৰ্ডৰোব দেখা হ'ব, ফাৰ্ষ্ট ফ্ল'ৰ, ছেকেণ্ড ফ্ল'ৰ, থাৰ্ড ফ্ল'ৰ, তিনিওটা সুদৰ্শনা ৱাৰ্ডৰোবৰ। ফাৰ্ষ্ট ফ্ল'ৰ আপোনালোকে সকলো ধৰণৰ জেনেৰেল মেখেলা চাদৰ, যিবিলাক ৰাফ ইউজ কৰোঁ, ডেইলি ইউজ কৰোঁ তেনেকুৱা পাব। ছেকেণ্ড ফ্ল'ৰ আপোনালোকে দেখা পাব আমাৰ পিয়'ৰ প্ৰডাক্টবিলাক, সকলো চিল্ক মাৰ্ক সন্নিৱিষ্ট পিয়'ৰ প্ৰডাক্ট পাব, যেনে পিয়'ৰ পাট, টচ, মুগা, এৰি আদি পাব। আৰু থাৰ্ড ফ্ল'ৰত আপোনালোকে দেখা পাব আমাৰ শাল, য'ত নেকি আপোনালোকে ডিজাইন দিয়াৰ ধৰণে মেখেলা চাদৰবিলাক প্ৰস্তুত কৰি থকা হয়। গতিকে আপোনালোকে আহিব পাৰিব, চাব পাৰিব, ভাল লাগিলে ল'ব পাৰিব, পচন্দ পচন্দটো সকলোৰে নিজৰ নিজৰ কথা, কিন্তু আমাৰ তাতে প্ৰাইচ ফিক্স পাব। মই আগতেও কৈছো, আজিও কওঁ, কাৰণ আমি এনেকুৱাকে নাৰাখো 10-15 হাজাৰ টকা মাৰি পেলাই আপোনালোকক 10 হাজাৰ টকা যদি কাপোৰযোৰ দিবই পাৰো, 15-20 হাজাৰ টকা মাৰি পেলাই 10 হাজাৰ টকা শেষত দিয়া মই এনেকুৱা কৰি ৰখা নাই। যিটো জেনুইন প্ৰাইচ সেইটোৱে ৰাখিছো, আপুনি আহিলেও আপোনাৰ কাৰণেও সেইটো প্ৰাইচ, বেলেগ এগৰাকী গ্ৰাহক আহিলে তেওঁৰ কাৰণেও সেইটো প্ৰাইচ, সকলোৰে কাৰণে একে প্ৰাইচ, ফিক্স প্ৰাইচ, তাতে বাৰ্গেনিং নাথাকে। পুনৰ কৈ দিছো, কাৰণ বহুত কাষ্টমাৰ এনেকুৱা থাকে, তেওঁলোকে ভাবে যে আমি বাৰ্গেনিং কৰিব পাৰিম। কালি মই লগ নাপালো, মই শুনি খুব ভাল লাগিছে, গুৱাহাটীৰ পৰা বিয়া বজাৰ কৰিবৰ কাৰণে আমাৰ তাতে আহিছিলে, তেওঁলোকে মোক দৰাৰ কুৰ্তাটোও ডিজাইন কৰিবলৈ দিছে, সেয়া কামো মই কৰি আছো অলৰেডি। আৰু বাইদেউগৰাকী হেনো বাৰে বাৰে কৈছে যে ফিক্স প্ৰাইচ কাৰণে ভাল পাইছো, ফিক্স প্ৰাইচ যে সেইটো কাৰণে আমি ভাল পাইছো। সঁচাকৈ ফিক্স প্ৰাইচ হলে বহুত ক্ষেত্ৰত সুবিধা বুলি মই ভাবো। এইখিনিতে কওঁ, ফিক্স প্ৰাইচ নহলে কি হয়, বাৰ্গেনিং কেপাচিটিৰ ওপৰত ডিপেণ্ড কৰে এযোৰ কাপোৰ, মানে আপুনি বাৰ্গেনিং কিমান কৰিব পাৰে, সেইকাৰণে আমাৰ প্ৰাইচ ফিক্স, আহিব পাৰিব, চাব পাৰিব, পচন্দ অপচন্দটো মই পুনৰ কৈছো নিজৰ নিজৰ কথা, পচন্দ হবও পাৰে নহবও পাৰে, কিন্তু মই লেটেষ্ট কালেকশ্যনখিনিয়ে ৰাখিবলৈ চেষ্টা কৰোঁ। আৰু প্ৰত্যেকযোৰ কাপোৰতে আমাৰ তাতে চিল্ক মাৰ্ক সন্নিৱিষ্ট পাব, লেপ টেষ্টৰ ৰিজাল্ট পাব। গতিকে আহক চাওকি, বিয়া বজাৰ কৰিলে, সম্পূৰ্ণ বিয়া বজাৰ যদি কৰে, মেইন ছেটযোৰ সৈতে এযোৰ ননী সাজ আৰু এপাত অসমীয়া গহনা গামখাৰা আমাৰ ফালৰ পৰা উপহাৰ হিচাপে পাব। সম্পূৰ্ণ নকৰিলে এক নিৰ্দিষ্ট এমাউণ্টৰ পিছত আপোনালোকে আমাৰ ফালৰ পৰা এক উপহাৰ লাভ কৰিব। আৰু ভিডিঅ' কলৰ যোগেদিও, যিসকল আহিব নোৱাৰে ভিডিঅ' কলৰ যোগেদিও আপোনালোকে জীৱনৰ বিষয় দিনটোৰ কাৰণে আমাৰ পৰা পাটৰ সাজযোৰ ল'ব পাৰিব, ভিডিঅ' কল কৰি চাব পাৰিব। অকল পাটৰ বুলিয়ে নহয়, সকলো কাপোৰে আপোনালোকে চাব পাৰিব, আমাক যোগাযোগ কৰিব, মেছেজ কৰিব, আমি আপোনালোকক সবিশেষ জনাই দিম। গতিকে টিচাৰ্ছ ডে স্পেচিয়েল চেলৰ আজি দিনটোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই লৈ আহিছো, যিহেতু টিচাৰ্ছ ডেটো চলিয়ে, টিচাৰ্ছ ডে চেলটো দিছোৱে, আৰু লগতে যিহেতু ভাদমাহ চলি আছে, বহুতে মোক কৈ আছিলে এনেকুৱা ৰিহা লাগে, এইটো ধেমাজিত বোৱা হৈছে, এইটো ধেমাজিত বোৱা হৈছে, আখি পকোৱা হয়, খুব ধুনীয়া
रिहा और एकदम सॉफ्ट पिन्ही खूब भल पा अपना घर कारबा बयोज्येष्ठ खूब जो नाम घर ले गई थके दी पे गिफ्ट खूब धुनिया है और यह एकदम मानने आम जी सचराचर पा जाए मार्केटर सीटर बहुत बेसि आकाश पाटल पार्थक्य आज आप लोब पड़े 700 हाते बुआ माटिशाल बुआ दें 700 गति के प्रथम मैं आखि सूता आखि पकुआर यह रिहा अपना देखा ललो इतना मैं निजे पिन्हिये आसो एजुर कपूर ए कपूर जो जे बहुत बेसि माने टीचार बिलाके लैसे टीचार आरो कलेज करा बाइदो हकल तेनके लैसे आरो तेनके पिन्हि खूब भाल पाइसे तार पिसे बेलेक बेलेक कलर अर्डर करिसे तेनके तो आज आपनलकल टीचार्स डे स्पेसियल हिसाब से कपूरजो पुनः लैस कारण यह कपूरजो विचरा मानुर संख्या बहुत बेसि खादी है मैं यू गेरांटी दी पारिम खादी सब प्रिंटेड जोरबाक गेरांटी दी अब दिगदार है जीत कलर जा पे प्रिंटेड जोरबाकर दें कारण एक बस्तु अपना आधुनिकतार जुग गेरांटी वारेन्टी कार्ड दी असुविधा है नजाव पे जाए किसान कलर कलर लगे कि बस्तु तो के कलर ना जाए यह मोर गेरांटी आज बस के कलर ना जाए कारण यह बस्तु एम्ब्रॉयडरी कर सब एम्ब्रॉयडरी कर खूब धुनिया कलर तो प्रथम सीगिन मैं जी पिन्हो सीगिन सीगिन स्टार्ट कर खूब धुनिया है सीगिन है विराटे धुनिया और खादी कटन गोटे गाटते एने एम्ब्रॉयडरी कर देखिसेने गोटे गाटते एम्ब्रॉयडरी कर खूब धुनिया खूब धुनिया और यह कपूरजोर आपल लब पड़े आमार पर बहुत बेसि धुनिया दाम खूब धुनिया सक सीगिन मेखला आहल बहल पा और लगते ब्लाउज पा बहुत मानुए यह कपूरजोर लैसे और बहुत विचार गति के आज स्पेसियल सेल टीचार्स डे स्पेसियल सेल प्रथम कपूरजोर देखाल और यह कपूरजोर आपल आज आमार पर लब पड़े 1000 रुपीज 1000 टकर लब पड़े आज स्पेसियल प्राइज आपल 1000 टकर लब पड़े देखा सब एटो रेड कलर सब खूब धुनिया बर्फी बर्फी आसे खूब धुनिया और चादर कमप्लीट कराए आसे और नाम घर ले पिन्ही जाब पारे दे कलर तो जेतु मुगा कलर और पियोर खादी कटन है और एखन आसे मेखला माने जाके ने देखा हो कपूरजोर लगालगे माने बुकिंग करे सकलवे अफलाइन तो आमा खूब मानुहे बुकिंग करे सो यार मूल्य आसे ओनली 1000 रुपीज 1000 टका एजेसो एजु येलो येलो कलर तो खूब बिचार स्क्रीनशॉट लग व्हाट्सएप करक स्क्रीनशॉट लग व्हाट्सएप करक मैं ऊर देखा दी एम्ब्रॉयडरी करा जीतु गति के खूब धुनिया को राफ यूज कर पे खूब राफ यूज एजोर धुनिया कपूर जो आपल विचार से यह कपूरजोर लो पे स्क्रीनशॉट लग कि पटापट संग्रह कर कारण जी सेल दी से आम एने कपूर पाले दिगदार है सेल दिले दिगदार है सेल दियारग मानने सकुए बुकिंग कर लय लय गति के देरी नक जी सेल दी आको नपा यू प्राइज गति के 1000 रुपीज जो आपल विचार से यह सुंदर कपूरजो आपल लोब पे गिफ्ट दी कारण लोब पे निजर कारण लोब पे ओनली 1000 ओनली 1000 ओनली 1000 एखन आछे मेखला एखन मेखला आहल बहल पाबो लगत ब्लाउज पीस थाकिबो एटु कलर आछे ओरेंज आरो एटा लास्ट आनछो एटु पार्पल ए जिकिटा कलर बेसिके बिसाइ थाके हेकिटा कलर मय लई आइछो ढेर कलर देखाइ लाम नै 5टा 6टा कलर आनिछो जाते सकलो बिसाइ थका कलर गिटा एटु पार्पल छ खूब धुनिया हय मैं कैसे खादी कटनर कूच जने के दिए भाज जने के दिए तेने के बहे मैं पिन्ही आसो कूच जने के दिसो तेने के आसे आरो एकदम एटा लिमिटेड बजेटत खूब धुनिया माने कपूर आपनलके धुनिया को राफ यूज करिब परा कपूर एखन आसे यार चादर खन आरो ब्लाउज पीस आरो एखन आइब मेखेला खन प्राइस हबो 1000 ओनली 1000 रुपीज तार पिसर एतिया मैं आपनालक देखाबले लैछो कटन सिल्कर जोरा पुनर कटन सिल्कर खूब सुंदर जोरा एटा आज अफार प्राइज आपनालक लाभ करिब एतु सब खूब धुनिया को एनेके गुणार काम करा हैछे आरो मय कपूरजो मेली देखा दिसु कलर तो हैछे वाइन कलर तीनटा कलर आनछो तीनटा कलर आपनालक देखाम वाइन कलर सब कटन सिल्कर जोरा खूब सुंदर जोरा है और यह जोरा तो माजे माजे एनेदरे बुटा आछे देखिसेने गुटे गाटते बुटा आछे यह जोरा तो आपनालक आज लाभ करिब ओनली 1350 टका कटन सिल्कर जोरा खूब सुंदर जोरा और आहल बहल हब आहल बहल है एन मेखला हाते बुआ कटन सिल्कर जोरा जो अपना लोब विचार से लोब पारे एक साइड पारि ब्लाउज पीसर पारि सब एक पार्पल एटु पार्पल प्रथम तो वाइन एटु पार्पल खूब सुंदर जोरा किन्तु मूल्य पाबो
1350 টকা আজি আপোনালোকে আমাৰ পৰা লব পাৰিব। খুব সুন্দৰ জোৰাছো আৰু বিশেষকৈ আচলৰ কামটো বহুত বেছি ধুনীয়া এলিগেণ্ট হয়। যিটো তামাগুণা কাম কৰা আছে, বগা কাম কৰা আছে, খুব সুন্দৰ লাগিছে। কাপোৰযোৰ খুব সুন্দৰ লাগিছে আৰু আপোনালোকে পিন্ধি খুব ভাল পাব। কটন চিল্কৰ জোৰা, খুব সুন্দৰ জোৰা। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লওক আৰু হোৱাটছআপ কৰক। স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰক। এখন আছে ইয়াৰে মেখেলাখন, ঠিক আছে। আৰু লগত থাকিব চাইড পাৰি ব্লাউজ পিচ। তাৰপিছত এটা কালাৰ দেখা, এইটো চাওক। এইটো আহি গল গ্ৰীণ কালাৰ। এইটো খুব ধুনীয়া বটল গ্ৰীণ কালাৰ, খুব সুন্দৰ হয় এইটো আৰু বহুত বেছি ধুনীয়া লাগিছে। বিশেষকৈ আচলৰ কামটো পুনৰ কৈ দিছো 1350 টকাত আজি টিচাৰ্ছ ডে স্পেচিয়েল প্ৰাইজত আপোনালোকে লাভ কৰি আছে। গতিকে লওক, পচন্দ যদি হৈছে লওক। মাথো আপোনালোকে মোবাইলত চাই আছে যিহেতু, এতিয়া স্ক্ৰীনশ্বটটো ৰাখক। আমাৰ স্ক্ৰীনত এটা নম্বৰ দিয়া আছে, সেই নম্বৰত আপোনালোকে হোৱাটছআপ কৰক। আমাৰ পৰা ডিটেইলছ আপোনালোকে পাব আৰু সেইমতে বুকিং কৰিব। কিন্তু ডিটেইলছটো পঢ়ি চাবলৈ নাপাহৰিব। যিসকলে বুকিং কৰে মই পুনৰ কৈ দিছো, আপোনালোকে এড্ৰেছ কিন্তু ফুল এড্ৰেছ দিব, দুটা কণ্টেক্ট নম্বৰ দিব। এখন আছে মেখেলা, চাইড পাৰি ব্লাউজ পিচৰ লগা এটা পাৰি আছে, ঠিক আছে। তাৰপিছত এতিয়া মই আপোনালোকক লৈ যাব বিচাৰিছো আমাৰ চিল্ক কৰ্ণাৰলৈ। চিল্ক কৰ্ণাৰত খুব সুন্দৰ সুন্দৰ যোৰা আজি লৈ আহিছো অফাৰ প্ৰাইজত। প্ৰথমে দেখাওঁ আপোনাৰ 50-50 মেখেলা, উকা মেখেলা। মোক বহুতে বিচাৰি আছিলে, এইটো অফাৰ প্ৰাইজত নাই না দেই 50-50 মেখেলাটো। কিন্তু যিহেতু বহুতে বিচাৰি আছিলে, মই ববৰ কাৰণে দি থোৱা আছিলে, আনিব পৰা নাছিলো, আজি লৈ আহিছো 50-50 মেখেলা। একো দেখাবলগীয়া নাথাকে, একদম ধুনীয়া, একদম মুগাৰ গোন্ধ এটা আহি আছে। 50-50 অৰ্থাৎ টচ আৰু মুগা, এবাণী টচ এবাণী মুগা মৰা হয়। 50-50 মেখেলা আপোনালোকে পাব 3900 টকা। 3900 টকা আপোনালোকে পাব, একদম মুগাৰ দৰে, বহুত মানে চিমিলাৰ। দেখিলে আপোনালোকে ধৰিব নোৱাৰে মুগাৰ নে টচৰ হয়। মুগাৰ নে 50-50 হয় আপোনালোকে ধৰিব নোৱাৰে। আৰু যথেষ্ট বহল, 40 পান্না বহল হ'ব, আপোনালোকে ল'ব পাৰিব। প্ৰাইচ আছে 3900 টকা। তাৰপিছত এতিয়া মই আপোনালোকক দেখাবলৈ লৈছো টচৰ যোৰা, পিয়ৰ টচৰ যোৰা। আজি অফাৰতে আপোনালোকে পাব, যিহেতু টিচাৰ্ছ ডে স্পেচিয়েল অফাৰ প্ৰাইজত দি থকা আছে। এয়া চাওক, চিল্কমাৰ্ক আছে লগত, আৰু ইয়াত এইটো ওলোটাকে ওলাইছে চাগে। এইযোৰ মূল্য 6500 টকা। আজি আপোনালোকে অফাৰ পাব। অফাৰত চব মাল্টি কালাৰৰ ফুল থকা, খুব সুন্দৰ মাল্টি কালাৰৰ ফুল থকা বাটাৰফ্লাই আছে। আপোনালোকে খুব ধুনীয়া এই যোৰাটো লাভ কৰিব। 5600 টকাৰ মাল্টি কালাৰ এই যোৰাটো লাভ কৰিব। বাটাৰফ্লাই ডিজাইনৰ বিৰাটে বেছি ধুনীয়া আৰু আহল বহল মেখেলা, একদম আপোনাৰ 40 পান্না বহল মেখেলা হ'ব। মেখেলা 40 পান্না বহল হ'ব, এখন মেখেলা হ'ব। আৰু লগত থাকিব ব্লাউজ, লগত থাকিব এইটো ব্লাউজ। ব্লাউজটো চাওক, ব্লাউজটোতো এনেকৈ একদম পুৰা হেভিকৈ বৰ্ডাৰ আছে আৰু লগতে এটা এটা বুটা দিয়া আছে। খুব ধুনীয়া, একদম ধুনীয়া ধামাকা প্ৰাইজত আজি লাভ কৰিছে স্পেচিয়েল প্ৰাইজত। গতিকে দেৰি নকৰিব, এইযোৰ চাওক। এইযোৰ আহি গ'ল চিল্কমাৰ্ক আছে, এইযোৰ আপোনাৰ ডাইটছৰ যোৰা। এই যোৰাটো আপোনালোকে আজি ধুনীয়া প্ৰাইজত লাভ কৰি আছে। অফাৰ দি থকা আছে 5300 টকা, 5300 টকা আপোনালোকে লাভ কৰিব। এইযোৰটো 5300 টকা আপোনালোকে লাভ কৰি আছে। কালাৰটো খুব ধুনীয়া, চিয়াহী কালাৰ হয়, কালাৰটো খুব ধুনীয়া হয়, আপোনালোকে লাভ কৰিব 5300 টকা। আৰু বুটাটো সৰু সৰুকে আছে, 5300 টকা লাভ কৰিব অফাৰত। এখন আছে মেখেলা, এইটো আহিব ব্লাউজ পিচ, ঠিক আছে। তাৰপিছত এযোৰ দেখাওঁ, এগেইন পিয়ৰ টচৰে, এইটো য়েল্ল' কালাৰত হ'ব। এইযোৰ আপোনালোকে অফাৰ আজি 5300 টকা লাভ কৰিব। য়েল্ল' কালাৰ, জিকা ফুলি য়েল্ল' কালাৰ, এনেকে গছ বুটা আছে, ঠিক আছে। 5300 টকা এই কাপোৰযোৰ লাভ কৰিব, গোটেই গাটোতে বুটা আছে, ঠিক আছে। আৰু লগত এইকেইটা চাইড পাৰি গছ বুটা, আৰু এখন হৈ গল মেখেলাখন, এখন মেখেলাখন। তাৰপিছত পিয়নুনি দেখাওঁ, পিয়নুনি এযোৰ চাওক, খুব সুন্দৰ, একদম টচৰ ডিজাইনৰ পিয়নুনি যোৰা হয়, খুব ধুনীয়া। আজি অফাৰতে আপোনালোকে লাভ কৰিব পাৰো এই যোৰাটো, আজি আপোনালোকে লাভ কৰিব 3900 টকা। কালাৰিং ডাইট পিয়নুনি, ডাই কৰা হৈছে, নুনিটো ডাই কৰা আছে, কালাৰিং হয়। আৰু তলটো চাওক, তলটো একদম গুণা, হেভিকৈ গুণা কৰা আছে। 3900 টকাত এইটো যোৰা লাভ কৰিব। কালাৰটো খুব ধুনীয়া কালাৰ হয়, আৰু আজিহে অফাৰত এইটো প্ৰাইজত পাইছে দেই, সদায় নাপাব। আৰু আপোনালোকে এই অফাৰটো কেৱল অনলাইনত দিয়া হৈছে, অফলাইনত আপোনালোকে এই অফাৰটো নাপাব। গতিকে যিখিনি কাপোৰ আজি দেখাইছো এইখিনি কেৱল অনলাইনতে পাব, অনলাইনতে আপোনালোকে বুকিং কৰিব লাগিব। তাৰপিছত এইযোৰ দেখাওঁ, এইযোৰ চাদৰখন, চাদৰখন পিয়নুনি, দেখিছেনে তলটো গছ বুটা আছে আৰু ডিজাইনটো খুব ধুনীয়া। চাদৰখন পিয়নুনি আৰু মেখেলা, এইকেইটা চাইড পাৰি, মেখেলাখন নুনিৰ লগত টচ বোৱা হৈছে,
মেখেলাখন নুনিৰ লগত টচ বোৱা হৈছে। আহল বহল হয় আৰু মেখেলাখন নুনিৰ লগত টচ বোৱা আছে। এটো হৈছে ব্লাউজ পিস, এটো ব্লাউজ পিস। এসং মেখেলাখন নুনিৰ লগত টচ বোৱা আছে, একেবাৰে টচৰ দৰে লাগে, দেখি টচ নুনিত বোৱা আছে মেখেলাখন। এই কাপোৰ যে আজি আপোনালোকে লাভ কৰিব 3900 টকা, 3900 টকাতে আপোনালোকে লাভ কৰিব। গতিকে পাটৰ ছেট কেইটামান দেখাওঁ, আজি অফাৰতে পাব পাটৰ ছেট কেইটামান। প্ৰথমে দেখাবলৈ লৈছো এইটো চাওক, এইটো খুব ধুনীয়া কালাৰ হয়, মেৰুন কালাৰ। আৰু মেৰুন কালাৰত এনেকে চিলভাৰ গুণাৰ কাম কৰা হৈছে আৰু লগতে তামা গুণাৰ কাম কৰা আছে, গোটেই হোল বডি এনেকে কাম কৰা আছে। এতিয়া এই যোৰাটো কেৱল অনলাইনতে আপোনালোকে পাব, আজি আমি অনলাইনতে এইটো আপোনালোকক অফাৰ প্ৰাইজত দিম এই কাপোৰযোৰ। আৰু আপোনালোকে অফলাইনৰ কাৰণেও বুকিং কৰিব পাৰিব, খালি অনলাইনতে বুকিং কৰি অফলাইনত ল'ব লাগিব তেনেকে যদি লয়। খুব সুন্দৰ হয় এই যোৰাটো। এই যোৰাটো এনেই অৰিজিনেল প্ৰাইচ প্ৰায় 11000 টকা, আজি অফাৰত আপোনালোকে লাভ কৰিব অনলি 9500, 9500 টকা আজি অফাৰত লাভ কৰিব। কালাৰটো কিন্তু বহুত বেছি ধুনীয়া হয়, ডুৱেল কালাৰৰ, একচুৱেলি লাইটৰ পোহৰ আপোনালোকৰ ৱাইন টাইপো লাগে কালাৰটো। একজেক্ট কালাৰটো মেৰুন হয় কিন্তু আপোনাৰ লাইটৰ পোহৰ অলপ ৱাইন টাইপো লাগে। আৰু মেখেলাখন অলপ হেভিকৈ কাম থাকিব, মেখেলাখনৰ ওপৰতো হেভিকৈ কাম থাকিব। চব এখন মেখেলা, মেখেলা বহুত বেছি হেভি, আপোনালোকে একদম পানী চাই দামত লাভ কৰি আছে 9500 টকা। আৰু লগতে লেব টেষ্টৰ ৰিজাল্ট লগত পাব, লেব টেষ্টৰ ৰিজাল্ট এই কাপোৰযোৰৰ ফটোৱে সৈতে পাব আপোনালোকে। লেব টেষ্টৰ ৰিজাল্ট চাওক, পিয়ৰ শুৱালকুচি পাটৰ যোৰা, পিয়ৰ শুৱালকুচি পাটৰ যোৰা। আৰু এইকেইটা আছে চাইড পাৰি, আৰু লগত এইটো ব্লাউজ পিচ। প্ৰাইচটো আজি 9500 টকা আপোনালোকে এইযোৰ কাপোৰ পাব। আন এযোৰ দেখাওঁ, যোৰা দেখাওঁ। খুব এই কম্বিনেশ্যনটো মানুহে বিচাৰি থাকে, যিটো ছাই কালাৰ অৰ্থাৎ গ্ৰে কালাৰটো, একদম ফুটছাই কালাৰটো, খুব সুন্দৰ এটা যোৰা হয় এইটো চাওক। এই যোৰাটো মোৰ দেখাই ভাল লাগিছে, এই যোৰাটো পুৰা হেভিকৈ ৱৰ্ক কৰা আছে। আৰু আপোনালোকে জানে লেব টেষ্টৰ ৰিজাল্ট থকা কাপোৰবিলাকৰ প্ৰাইচ কিমান হয়, গতিকে আজি আপোনালোকক এইকেইযোৰ কাপোৰ মই অফাৰতহে দিছোঁ। এনেই এই কাপোৰযোৰৰ দাম 11000 ৰুপিজে, 11000 টকাই, আজি আপোনালোকে অফাৰত এই কাপোৰযোৰ লাভ কৰিব অনলি 9200, 9200 টকাত পাব। এই চাওক ডুৱেল কালাৰৰ খুব সুন্দৰ আচলটো এনেকে কাম আছে। আৰু এইকেইটা ছাইড বৰ্ডাৰ আপোনালোকে, এইটো ব্লেক বুলি ভাবিছে, ব্লেক নহয়, এইটো হৈছে মেৰুন, মেৰুন কালাৰ আৰু ছাই কালাৰৰ কম্বিনেশ্যন, একদম ইউনিক লাগিছে, ইউনিক লাগিছে। আৰু ইয়াৰ যিটো মানে কাম কৰা আছে ৰেডত, খুব ধুনীয়া লাগিছে। আৰু এইখন হৈছে মেখেলাখন, এইবিলাক ছিংগল পিচ আছে, যোনে প্ৰথমে বুকিং কৰিব তেওঁ পাব। এখন মেখেলা আৰু লগত এইটো ব্লাউজটো কণ্ট্ৰাষ্ট আহিব, ব্লাউজটো কণ্ট্ৰাষ্ট আহিব, খুব ধুনীয়া, খুব ধুনীয়া। আপোনালোকৰ বিয়া বাৰু যদি আহিবলগীয়া হৈ আছে ল'ব পাৰে, বা আপোনালোকে কইনাক গিফ্ট দিবৰ কাৰণে ল'ব পাৰে, জুনত পিন্ধিবৰ কাৰণে ল'ব পাৰে। এইবিলাক থাৰ্ড ছেট হিচাপে লোৱা হয়। আপোনালোকে আমাৰ শ্ব'ৰুমতো ভেৰাইটি কালেকশ্যন পাব, আৰু প্ৰত্যেকযোৰৰ লগতে লেব টেষ্টৰ ৰিজাল্ট কিন্তু আপোনালোকে পাব। তাৰপিছতে এযোৰ দেখাওঁ, এইযোৰ চাওক, এই কালাৰটো যে মানে সাংঘাতিক ধৰণে কইনাই বিচাৰি থকা কালাৰ বৰ্তমান সময়ত আমাৰ দোকানত, মানে এই কালাৰটো আপোনালোকে বহুত পাব। আৰু এই কালাৰটো মানে বেছিভাগ কইনাই বিচাৰি থকা কালাৰ। আৰু চব কালাৰটো খুব ধুনীয়া, একচুৱেলি পিচ পিংক কালাৰ হয় এইটো, এইটো পিচ পিংক কালাৰ, খুব সুন্দৰ কালাৰ হয়। আৰু এনেকে আপোনাৰ ৰেড কালাৰ মিনা কৰা আছে, হেভি হয় কাপোৰযোৰ, আৰু কাপোৰযোৰ হেভি হয়, এয়া চব কাপোৰযোৰ যথেষ্ট হেভি হয় পুৰা কাপোৰযোৰ। আপোনাৰ এইটো 4টা ডিজাইনত মৰা হৈছে গোটেই কাপোৰযোৰ। আৰু এইযোৰ ব্ৰাইডেল ছেট হয়, ছেকেণ্ড ছেট হয়, ইয়াৰ লগতো আপোনালোকে লেব টেষ্টৰ ৰিজাল্ট পাব উইথ ফটো কপি, কাপোৰযোৰ ফটোৰ সৈতে পাব। এইকেইটা হৈছে ছাইড বৰ্ডাৰ, ঠিক আছে। তাৰপিছত এইখন হৈছে মেখেলাখন, একদম জাষ্ট ৱাও পিচ এটা। এইটো এনেই অৰিজিনেল প্ৰাইচ 18000, আজিৰ কাৰণে আপোনালোকৰ অফাৰত মই এই কাপোৰযোৰ দিম 15900 টকা, 15900 টকা। মেখেলা একদম আঁঠুৰ ওপৰলৈকে বুটা আছে, আৰু এইটো হৈছে ব্লাউজ পিচ। খুব সুন্দৰ যোৰা, স্কিন চুট মাৰক, কিন্তু একদম মানে এই কাপোৰযোৰ যোনেই নিপিন্ধক, যেনেকৈ কালাৰৰ মানুহে নিপিন্ধক, তেওঁকে ভাল লাগিব, খুব সুন্দৰ লাগিব। কালাৰটো খুব ব্ৰাইট হয়, একদম হেভি মেকআপো যাব, চিম্পল মেকআপো যাব। আপোনালোকে ৰাখিব পাৰে, কইনাক যদি জোৰোণত দিওঁ বুলি ভাবিছে জোৰোণতো দিব পাৰে, অথবা গিফ্ট কাৰোবাক দিব বিচাৰিলে, নিজৰ বাবে ল'ব বিচাৰিলে ল'ব পাৰে। খুব সুন্দৰ যোৰা, খুব ডিমাণ্ড থকা কিন্তু এটা কালাৰ আপোনালোকৰ কাৰণে এয়া লৈ আহিম। মই মিচিং হেভি যোৰা কেইটামান আনিছো, এইকেইটাও আজি অফাৰত আনিছো আপোনালোকৰ কাৰণে, খুব সুন্দৰ মিচিঙৰ হেভি যোৰা। আপোনালোকে বিচাৰি আছিলে এনেকুৱা যোৰা, চক মিচিঙৰ হেভি যোৰা আপোনালোকৰ কাৰণে অফাৰত আজি লৈ আহিছো 3800 ৰুপিজ,
पियोर पद्मिनीत बुआ धेमाजीत बुआ खूब सुंदर मिसिंग जोड़ा सब एकदम आसल तो सब किमान धुनिया और कलर तो बहुत धुनिया 3800 रुपीज आज आपके कपड़जू लब पार और आम बुकिंग कईले दिन 12 बजार लेकिन थको गति के 12 बजार भरते लब विचार लब पारे मेखला এখন মেখেলাখন ধামাকা আপোনালোকে অফার পাই আছে গটিকে এই অফার মিস নকৰিব আৰু এই অফার এতিয়া আৰু নেপাই আজি দিনটো কাৰণে দিয়া আছে এটো আছে ব্লাউজ পিস গটিকে সুন্দৰ সুন্দৰ আপোনালোকৰ যদি ভাল লাগিছে কাপোৰ কিজো আপোনালোকে লব পাৰিব আমাৰ পৰা তাৰছত এই দুটা কালৰ সব এটো খুব ধুনিয়া ৰানী পিংকৰ বহুত বেছি হেভি যথেষ্ট হেভি গুটে গাতে এনেকে বুটা আছে আসলটো সব आसल तो जथेष धुनिया माने आसल तो बहुत बेसि हेवी और ये कपड़ जो आपनालके आज आमार पर लब पार 3800 टका एकदम धुनिया अफार प्राइस धुनिया अफार प्राइस एखन आछे मेखेला लगत थाकिबो ब्लाउज एटो हेगल ब्लाउज तार पिसर आने जो देखा एके कलर এজু আপোনালকে লব পাৰিব 3800 টকা এজু সব ডিজাইন সব আসলৰ ডিজাইন খুব ধুনিয়া একদম হেভি আসলৰ ডিজাইন আৰু গুটে বডি এনেকে কাম আছে সব বডিৰ কামো খুব আনকমন আপোনালকে লক আৰু এবিলা কাপোৰ জিমান ধোক পদ্মিনী কাপোৰ একোৱে নহয় এখন মেখেলা ব্লাউজ ৰখাই দিছ সব ব্লাউজ এটো 3800 টকা লব পাৰিব আন এজু দেখাও এজুজে বিরাতে বেছি ধুনিয়া লাগিছে আগতে মই এদিন এটা ভিডিও দেনছিলু লগালক আমার এগৰাকী বুকিং কৰিছিলে তাৰপিছত আকো বনাবলৈ অৰ্ডাৰ কৰিছিলে সেই কাৰণে এজু আকো লৈ আইছো কালৰ কম্বিনেচনটো খুব ধুনিয়া লাগিছে গ্রিনৰ লগত ইয়েলো দিয়া হৈছে খুব ধুনিয়া হয় ইয়েলো লিলে কাপোৰ বিলাক এনেও ধুনিয়া লাগে 3800 টকা আপোনালকে এজুটো আমাৰ পৰা আজি অফাৰত লব পাৰিব 3800 টকা এখন আছে মেখেলাখন ब्लाउज केसापात कटन ह्वाइटर आगे आनीसू काश्मीरी केसापात कटन है एजू आपनालके लाभ 3050 काश्मीरी केसापात कटन जोड़ा 3050 टका गुटे गाटोते एनेके काम करा आछे एकदम आपनालके पिन्धि माने बिराट भाल पाबो ए काश्मीरी केसापात कटन जोड़ा तो पिन्धि बोले बहुत बेसी आरामदायक है आरो बेस्ट क्वालिटी केसापात कटन एटो आछे ब्लाउज बहुत आराम पाबो पिन्धि आपनालके আৰু এখন আছে মেখেলাখন 3800 টকা আপোনালোকে লাভ কৰিব এইটা সাইড পাৰি ব্লাউজ পিছৰ লগত এটা পাৰি আছে তাৰপিছত সাউতে সাউতে ভিডিওটো একদম হেখৰ পৰ্যায় পালো হেখৰ আপোনালোকৰ লৈ একদম ধুনিয়া ধুনিয়া ধামাকা ধামাকা ডিজাইনৰ কাপোৰ লৈ আইছো আৰু যেহেতু জি হকল মানে মহিলা শিক্ষাবিত্তির লগত জড়িত হয়ে আছে তেওঁলোকে সদায় এনেকুৱা কাপোৰ বিচাৰে কমফৰ্টেবল হ'ব লাগে আৰু অলপ কম ৰেঞ্জো হ'ব লাগে তেতিয়া ডেইলি ইউজ কৰিব কাৰণে ভাল পায় সো আজি প্ৰথমে আপোনালোকলৈ লৈ আহিছো মটকা কটনৰ জোৰা আৰু আজি মটকা কটনৰ জোৰাটো আপোনালোকে অফাৰত লাভ কৰিব গতিকে অফাৰ প্ৰাইজত ধুনিয়া মটকা কটনৰ জোৰা আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰথমে দেখাও এটো সব অনলি সিলভাৰ গুণাৰ কাম কৰা আছে মটকা কটনৰ জোৰা আৰু जिमान धुक सीमान पिन्धले भले है और आसल तो बिराट बेसि धुनिया सक एने के चराय खूब सुंदरको चराय आसल काम तो बहुत धुनिया गोटे गाटते एने कलर तो यू पेरट ग्रीन कलर एकदम लाइट पेरट ग्रीन कलर यू कलर सको मानुक भल लगे और आपलोल राति जो के कबले पिन्ह जाबा है बहुत बेसि धुनिया लगे कलर तो और आज आपलोल अफार प्राइज लाभ 750 আপোনালকে আজি অফার প্রাইজ লাভ করব 750 750 টাকা আজি অফার প্রাইজ লাভ করব এই মটকা কটন জোড়াটো আৰু একদম সফট কোয়ালিটি এটো স্ল্যাব কটন বা সুপার স্ল্যাব কটন নহয় এটো মটকা কটন তাতকে অলপ বেলেগ হয় কাপড়টো অলপমান মানে ভাল কোয়ালিটির হয় আৰু এটো ব্লাউজ ব্লাউজ তো জাস্ট ওয়াও একদম হেভি কই কাম করা আছে ব্লাউজটো 750 খুব সুন্দর মটকা কটন জোড়া আপনার কারণে আজি ধুনিয়া অফার প্রাইজ আনিছো এটো লেভেন্ডার কালার তো বহুতে বিচারে গতি লেভেন্ডার কালার তো আপনার কারণে লই আইছো লেভেন্ডার কালার সো লেভেন্ডার কালার তো আপনার লব পাৰিব ইয়ার মূল্য হচ্ছে
only 750 color to ekdom dhuniya color aru mekhela 42 panna bohol hobo gotike hokot manuo 3ta 4ta kos bohi hobo tar pasote eta color sok etu sky blue tu khub dhuniya etu sok sky blue bohut beshi dhuniya jodi apnalok bhal lagise screen shot mai whatsapp korok ভাল লাগিছে যদি স্ক্রিনশট মাৰি হোৱাটছআপ কৰক একদম ধুনিয়া অফাৰ প্ৰাইজ আপোনালকে আজি টিচাৰ্ছ ডে স্পেশাল অফাৰ প্ৰাইজ আপোনালকে লাভ কৰি আছে এখন আছে মেখেলা আৰু লগত ব্লাউজ ব্লাউজটো কৈছে একদম হেভি হাতত হেভি কো কাম আছে এটো ব্লাউজ ব্লাউজটো একদম যেতিয়া সিলাই লব নাই আৰু সিলভাৰ কালৰৰ বা হোৱাইট কালৰৰ যেতিয়া দহি বাটি লব বহুত ধুনিয়া হোয়াইটতে সিলভার গুণা কাম করা আছে এখন প্রথমে মেখেলাখন দেখাই দিছো অনলি 750 অনলি 750 অনলি 750 যদি ভাল লাগে স্ক্রিনশট মাৰি হোৱাটছআপ কৰক তাৰপিছত এটা কালার সব এটা একদম অরেঞ্জ কালার হয় এটো বহুত বেছি ধুনিয়া অরেঞ্জ কালারৰ হয় একদম লাইট অরেঞ্জ যিটো কালার হেটো কালার হয় খুব ধুনিয়া হয় কালারটো মই গাত লৈয়ে ভাল লাগিছে আৰু স্পেশালি জানিছে না সিলভার গুণা কাম যেতিয়া কৰা হয় কাপোৰ বিলাকত বিৰাট ধুনিয়া লাগে আৰু একদম মানে উজ্জ্বল লাগে সিলভার গুণা কাম বিলাক কৰিলে গতিকে আপোনালোকে সিলভার ব্লাউজৰ লগতো পিন্ধিব পাৰে দেই সিলভার ব্লাউজৰ লগত পিন্ধিলেও খুব ভাল লাগিব আৰু যেহেতু আহল বহল আপোনালোকে একদম নিশ্চিন্ত মনে সকলোকে দিব পাৰে আৰু কোনো ধৰণৰ ধুলেও ডেমেজ হোৱাৰ মানে চান্স নাথাকে মই নিজেও ইউজ কৰিছো বহুবার ইউজ কৰিছো একচুয়ালি গৰম সিজনটো তেনেকুৱা মটকা কটন স্লেব কটন এনেকুৱা কাপোৰবিলাকে বেছিকৈ মই ইউজ কৰো পিন্ধিবলৈ ভাল পাওঁ যেহেতু কটন বেষ্ট হয় তাৰ আছে এইটো সব এইটো লাষ্ট কালাৰটো আছে মুগা কালাৰ মুগা কালাৰটো আপোনালোকে ল'ব পাৰে খুব ধুনীয়া আৰু বিশেষকৈ এই ডিজাইনটো যে এই খুব টচৰ কাপোৰবিলাকত মানুহে বিচাৰি থাকে পচন্দ কৰে আৰু লগত এইকেইটা চাইড পাৰিকেইটা একদম চিলভাৰ আৰু গল্ডেন গুণা কাম কৰা আছে খুব ধুনীয়া লাগিছে অনলি 750 আজি ধামাকা অফাৰ প্ৰাইজ আপোনালোকে লাভ কৰি আছে এখন আছে ইয়াৰ মেখেলাখন স্পেচিয়েল অফাৰ মাত্ৰ কাইলৈ দিনৰ 12 বজালৈকে থাকিব গতিকে সোনকালে আপোনালোকে বুকিং কৰক যদি আপোনালোকৰ পচন্দৰ শাড়ী পৰে তাৰপিছত এতিয়া মই এটা দেখাম মিক্সেট মিক্সেট খুব সুন্দৰ মিক্সেটটা আপোনালোকৰ কাৰণে আনিছো অফাৰ প্ৰাইজত যদি ভাল লাগে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়া মিক্সেট হেভি প্ৰথমে দেখাওঁ এইটো সব কালাৰটো হৈছে ব্লেক ব্লেক কালাৰত তামাগুণাৰ কাম কৰা আছে আৰু ফুল হেভি হেভিকৈ কৰা আছে অনলি 900ত আপোনালোকে আজি এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব 900 টকাত আজি স্পেচিয়েল অফাৰ পুনৰ কৈছোঁ স্পেচিয়েল অফাৰ দিছোঁ গতিকে 900 টকাতে আপোনালোকে এই সুন্দৰ কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব আপোনালোকে লৈ চাওক লৈ চালে গম পাব প্ৰিমিয়াম কোৱালিটি হয় কোৱালিটি প্ৰিমিয়াম চাওক মই মোহাৰি দেখাই দিছো যদি কোৱালিটি ভাল নহলতে ইয়াৰ এনেকে হেৰি হৈ গলহেঁতেন সাজ বহি গলহেঁতেন এনেকে মুটুকা মুটুকি হৈ গলহেঁতেন কিন্তু এয়া চাওক কোৱালিটি বহুত ভাল কোৱালিটি বহুত ভাল গুণাটো চাওক কিমান উজ্জ্বল হয় আপোনালোকে ল'ব পাৰিব অনলি 900 টকা এইখন এইটো হৈছে ব্লাউজ ঠিক আছে কালাৰকেইটা বহুত ধুনীয়া ধুনীয়া কিন্তু আৰু এইকেইটা এইটো অফাৰ কৈছোৱে আজিৰ কাৰণেহে দিয়া হৈছে সদায় নাথাকিব গতিকে আপোনালোকে যদি ল'ব বিচাৰে সোনকালে লওক পচন্দৰ যদি শাৰীত পৰে এইটো এটা চাওক এইটো হৈছে ৰাণী পিংক এইটো ৰাণী পিংক এইটো খুব সুন্দৰ এইটোও ল'ব পাৰে গোটেই গাটোতে কাম আছে অনলি 900 মোৰ যে দেখাই থাকোঁতে ভাল লাগি গৈছে কাৰণ কাপোৰযোৰ উজ্জ্বলতাটো খুব ধুনীয়া আৰু লগতে কাপোৰৰ কোৱালিটিটো ভাল আৰু যিটো এনেকে মীনা আছে মীনা কামটো একদম খিচখিচিকে কৰা আছে খুব ধুনীয়া লাগিছে আপোনালোকে ল'ব পাৰিব এইখন আছে ইয়াৰ মেখেলাখন ধামাকা প্ৰাইজত আপোনালোকে লাভ কৰি আছে তাৰপিছতে এইটো এটা দেখাওঁ এইটো পাৰ্পল এইটো আপোনালোকে ল'ব পাৰে এইটো খুব সুন্দৰ পাৰ্পল কালাৰ ভাল লাগিলে আপোনালোকে ল'ব পাৰে প্ৰাইজ আছে অনলি 900 ন অনলি 900 এখন মেখেলা তাৰপিছতে গল্ডেন য়েল্ল' কালাৰটো দেখাওঁ এইটো গল্ডেন য়েল্ল' কালাৰ এই কালাৰটো খুব পচন্দ কৰে পাটৰ কাপোৰবিলাকতো এইটো কালাৰ বিচাৰে গল্ডেন য়েল্ল' কালাৰ গল্ডেন য়েল্ল' কালাৰ আপোনালোকে ল'ব পাৰে
প্রাইস আছে অনলি 900 এটা দেখাও এটো আছে লেভেন্ডার লেভেন্ডার কালারটো আৰু সকলোৱে এটা প্ৰিয় কালৰ কবই নালাগে জেনে কই কাপোৰ না দেখাও সকলে লেভেন্ডার দেখিলে লুই লৈ এগিটা সাইড বৰ্ডা এখন দিব মেখেলা সে এটো কালৰ আছে ব্লু কালৰ যেটো সি ব্লু কালৰ হেটো কালৰ হয় একদম গৰমৰ কাৰণে খুব ধুনিয়া কালৰটো এই কালৰটো ভাল লাগে গৰম দিনত পিন্ধিলে ভাল লাগে পুরা হেভি কই দেখিছে ঘন কই আছে আপোনালকে 900 লাভ কৰিছে আপোনালকে বিশ্বাস কৰক প্ৰিমিয়াম কোৱালিটি একেবাৰে মানে আপোনালকে কি কম পানী সাই দাম লাভ কৰিছে লিক অনলি 900 কোৱালিটি একদম প্ৰিমিয়াম ফার্স্ট ক্লাস কোৱালিটি পাব আপোনালকে ললে গম পাব কোৱালিটি খুব ভাল পাব ওদিকে যদি ভাল লাগিছে লক গিফট দিব কাৰণেও লক নিজৰ কাৰণেও লক পূজা আহি আছে পূজাত কাবা গিফট দিবৰ কাৰণে যদি লব বিচাৰিছে ৰাখি থব পাৰে এখন আছে মেখেলা সো আজি ভিডিওটো এখিনি দেখালো আখা কৰো আপোনালোকে ভাল পালে পুনৰবাৰ মোৰ সকলো শিক্ষাগুৰু আৰু লগতে মোৰ ভিডিও চাই থকা সকলো শিক্ষাগুৰুলৈ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছো আগন্তুক শিক্ষক দিৱসৰ উপলক্ষে আৰু যদি ভাল পালে ভিডিওটো এটা লাইক কৰিব আমাৰ ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফলো কৰি দিবলৈ পাৰিব কাৰণ তাতো আমি বিভিন্ন ধৰণৰ পাতৰ আপডেট দি থকা হয় তাতো আপোনালোকে ফলো কৰিব আৰু লগতে আপোনালোকে আমাৰ পৰা লোৱা মেখেলা চাদৰ ফটো শ্বেয়াৰ যিসকলে কৰে তেওঁলোকৰ ফটোবিলাক আমি ফেসবুকৰ আমাৰ পেজত আপলোড কৰা হয় আপোনালোকে তাতো চাব পাৰিব আৰু ইয়া কলো আজি কিভাবে এতিয়া যাওঁ বলক সিধা সিধি আমাৰ কম্পিউটাৰ স্ক্ৰীণলৈ কিভাবে কোনে পাব কোন উইনাৰ হ'ব কিভাবে উইনাৰ কোন হ'ব হে চাওঁ বলক আৰু আজি কিভাবে যোন উইনাৰ হ'ব তেওঁ এইযোৰ কাপোৰ পাব মই কাপোৰযোৰ কৰা মেলি দেখাই দিছো এই কাপোৰযোৰ পাব এই মিক্সেটযোৰ আমাৰ ফালৰ পৰা লাভ কৰিব কিভাবে জি উইনার হব গতিকে আপোনালোকেও কমেন্ট কৰক দেৰি নকৰক কমেন্ট কৰক সাবস্ক্রাইব কৰক চেনেলটো আৰু লগতে আপোনালোকে পাৰিলে বন্ধুবৰ্গ ফেমিলি মেম্বাৰসকলক শেয়ার কৰি দিও নমস্কাৰ আতিয়া আমি কম্পিউটাৰ স্ক্ৰীণত আছো কম্পিউটাৰ স্ক্ৰীণত আপোনালোকে দেখা পাই আছে স্টার্ট বাটনটো আমি স্টার্ট বাটনটো ক্লিক কৰা লগালোক আপোনালোকে আজি আমাৰ আগৰ ভিডিঅৰ উইনার কোন হেয়া পাম গিভএওয়ে গতিকে আহকচোন চাও গীতাশ্রী বৰুৱা তেখেতে কৈছে আই লাভ টু ইয়োৰ কালেকশ্যন ইটস গিভ এ ভেৰি ক্লাছি লুক এণ্ড অভাৰঅল মেটেৰিয়েল ইজ অসম থেংক ইউ গীতাশ্রী বৰুৱা তেওঁ হৈছে আজি আমাৰ গিফ্ট হেভে উইনাৰ তেওঁলৈ আমাৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিলে আৰু আমি যিযোৰ কাপোৰ দেখাইছো সেইযোৰ কাপোৰ তেখেতে আমাৰ ফালৰ পৰা গিফ্ট হেভে হিচাপে পাইছে